লাষ্ট এটা ট্ৰায়েল দিয়ক। এই ট্ৰায়েলৰ পাছত মই আপোনালোকক সুধিম, আকৌ সুধিম যে কোন কেইগৰাকী আশাই একেবাৰে নোৱাৰিছে। তেতিয়া এখন কনফিডেঞ্চিয়েল লিষ্ট ল'ম মই, যোন আশাই পাৰফৰ্মেঞ্চ দিব পৰা নাই। তেতিয়া সেইখিনি কি ব্যৱস্থা ল'ব লাগে মই ডিগ্ৰী ছাৰৰ লগত পাতিব। গতিকে এইটো ছিৰিয়াছলি আপোনালোকে দিব লাগিব, যদি নোৱাৰে সঁচাকেই নোৱাৰে বুলি দিব লাগিব। আৰু তেওঁ চেষ্টা কৰা পাছতো দিয়া কৰাব পৰা নাই সেইটো ক'ব লাগিব। গতিকে চেষ্টাটো আপোনালোকে প্ৰথম কৰোৱাই ল'ব লাগিব। পিছত যদি তেওঁ কয় যে আমাৰ ছুপাৰভাইজাৰ মিছলিড কৰিছে, তেতিয়া আপোনাৰ প্ৰব্লেম হৈ যাব, হ'বনে? আপোনালোকৰ যি কণ্ট্ৰলিং অফিচাৰ আছে তেওঁলোকৰ লগত আলোচনা কৰি মোৰ কেছখন ছাবমিট কৰিব, হ'ব? কৰিছে নেকি কেতিয়াবা চিষ্টাৰসকলে গম পায় নি বাৰু? আমি গম পাইছোঁ কিন্তু কথাটো সঁচাকৈ কোৱা, কেছটো নমাবলৈকে নিদিয়ে বোলে, হে? গতিকে যেতিয়া এনেই প্ৰিভিউ কৰিম তেতিয়া আপোনালোকে অকণমান ছিৰিয়াছ হৈ আহিব, ঠিক আছে? হ'ব চিষ্টাৰসকলে কেম্প যোৱা লিগেল ৱেইট কৰিবৰ কাৰণে